বিহুমাৰি ভাল পোৱা যুৱকজনে পালে ডিএছপি চাকৰি। চাকৰি পোৱাৰ পাছতে ডিএছপি ছাৰে পালে প্ৰেমিকা। চাকৰি প্ৰেমিকা একেলগে পাই ডিএছপিৰ মুখত হাঁহি। তাৰ পাছত ঘটিল আকৌ এইটো কাহিনী। চৌব্বিছ বছৰীয়া এই যুৱকজনৰ নাম হৈছে ৰিংকু কলিতা। সুন্দৰ সুঠাম চেহেৰা, ৰিংকুৰ ঘৰ গুৱাহাটীৰ গণেশপাৰাত। ৰিংকুৱে সৰুৰে পৰা বিহু মাৰি ভাল পায়। বিহু মাৰি বহু সুনাম অৰ্জনো কৰিছে আৰু বিহুতেই চিনাকি হৈছিল গুৱাহাটীৰে এগৰাকী স্নাতক পঢ়ি থকা যুৱতীৰ সৈতে। চিনাকিৰ পাছত হাই হেল্ল' কৰি যুৱতীগৰাকীৰ সৈতে আৰম্ভ হয় প্ৰেম, ভালপোৱা সকলো। নহ'বনো কিয়, ৰিংকু যে ডিএছপি চাকৰি কৰা ল'ৰা। কাহিনী ইমানতে শেষ হোৱা নাই। এবাৰ শুনক ৰিংকু কলিতাই ডিএছপি চাকৰি পোৱাৰ আঁৰৰ কথা। 2021 চনত আৰক্ষী কনিষ্টবলৰ চাকৰিৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা। ৰিংকু কলিতায়ো দিছিল কনিষ্টবলৰ পৰীক্ষা, কিন্তু ৰিংকুৱে উত্তীৰ্ণ হ'ব নোৱাৰিলে। পিছে ৰিংকু আৰক্ষী হোৱাৰ বৰ হেঁপাহ। সেয়েহে ভবামতেই কাম, এ পি এছ চিটো বাদেই দিয়ক, কনিষ্টবল পৰীক্ষাতেই ফেল কৰা ডিএছপি হ'ল ৰিংকু। কান্ধত এটা এটাকৈ লগাই ল'লে তিনিটা ষ্টাৰ। সেয়েহে প্ৰেমিকাকো চিনাকি দিছিল ডিএছপি বুলি। মৰমতে প্ৰেমিকাৰ দৰ্জী পেটীয়ে চিলাই দিছিল ডিএছপিৰ পোছাক। প্ৰেমিকাৰ পেটীয়ে আৰক্ষী সামৰিক বাহিনীৰ পোছাক চিলোৱাৰ কাম কৰে। সেই পোছাক পিন্ধি ঘূৰি ফুৰিছিল ডিএছপি ৰিংকুৱে। খাকি পোছাকত আৰক্ষীৰ গাড়ীত ফটো উঠি ঘূৰি ফুৰিছিল ৰিংকুৱে। কেতিয়াবা বন্ধুৰ বাহন, কেতিয়াবা বাইক স্কুটি লৈ ডিএছপি হিচাপে টহল দিছিল ৰিংকুৱে। পিছে দিন বেয়া আছিল। 15 আগষ্টতো আৰক্ষীৰ পোছাকত ঘূৰি ফুৰা ৰিংকু পৰিল আৰক্ষীৰ জালত। কাৰণ ৰিংকু আচল নহয়, ভুৱা ডিএছপিহে। বেচেৰা ৰিংকু বৰ বেয়াকৈ ফঁচিল। মহানগৰৰ ফটাশিল থানাত ৰিংকু কলিতাৰ বিৰুদ্ধে 224/24 নম্বৰত ভাৰতীয় ন্যায় সংহিতাৰ অধীনত 204/318 গোচৰ ৰুজু। স্বয়ম্ভূ ডিএছপি ৰিংকু কলিতা এতিয়া ৰঙাঘৰৰ আলহী। এতিয়া কথাটো হ'ল, স্মাৰ্ট আৰক্ষীয়ে গিজগিজাই থকা মহানগৰত ইমান দিনে ডিএছপিৰ পোছাক পিন্ধি টহল দি ফুৰিছিল কেনেকৈ? উত্তৰ কোনে দিব? মনোজ দুৱাৰাৰ ৰিপৰ্ট, অসম লাইভ 24।